হাই গাইজ নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলত স্বাগতম জনাইছোঁ চ' আজিৰ ভিডিঅ'টো মই মোবাইলটো হাতেৰে ধৰি ৰাখি কেনে ৰেকৰ্ডিং কৰিছোঁ বিকজ আজি মই ষ্টেণ্ড ইউজ কৰা নাই ফাৰ্ষ্ট কথা ছেকেণ্ড কথা আজিৰ ভিডিঅ'টো হ'ল এটা USB 3.0 KVM ছুইটছৰ ওপৰত ঠিক আছে চ' এইটো আপোনালোকে অলপ ভুলটাকৈ দেখিছে মই আনবক্সিঙত মই আপোনাক দেখাম প্ৰপাৰলি প্ৰথমতে হ'ল KVM ছুইটছ কি KVM Switch হ'ল এনেকুৱা এটা ডিভাইচ যিটো আপুনি ইউজ কৰিব পাৰে দুটা বেলেগ বেলেগ ডিভাইচৰ কাৰণে ফৰ এক্সাম্পল আপোনাৰ তাত লেপটপ আছে আৰু ডেস্কটপো আছে চ' লেপটপ হওক বা ডেস্কটপ হওক আপুনি কীবৰ্ড মাউচ এখনেই ইউজ কৰিব এখন কীবৰ্ড এখন মাউচ এতিয়া ছাপ'জ আপোনাৰ লেপটপটো অন আছে লেপটপত কিবা কাম কৰি আছে মাউচ কীবৰ্ড তাত আছে কানেক্ট হয় ডেস্কটপটো অন কৰিলে কিবা এটা ৰিজন আছে ডেস্কটপতো কিবা এটা দৰকাৰ আছে চ' আপুনিতো দুখন কীবৰ্ড বা মাউচ ইউজ নকৰে অভিয়াছলি চ' আপুনি কি কৰিব লাগিল কীবৰ্ড মাউচ তাৰ পৰা খুলি আকৌ ডেস্কটপত লগাব লাগিল ৰাইট চ' সেইটো এভইড কৰিবৰ কাৰণে KVM Switch বুলি এটা ডিভাইচ পায় য'ত আপুনি কীবৰ্ড মাউচ কানেক্ট কৰিলে সেই ডিভাইচটোৰ পৰা দুডাল কেবল থাকিব USB কেবল বা দুডালতকৈ বেছিও থাকে কিছুমান মডেলত চ' লেপটপতো কানেক্ট কৰিলে ডেস্কটপতো কানেক্ট কৰিলে এতিয়া লেপটপ ডেস্কটপ দুটা অফ নকৰাকৈ একেখন কীবৰ্ড একেখন মাউচেৰে আপুনি সেই ডিভাইচক কানেক্ট কৰি দিয়ক দুটা জেগাত চাইমালটেনিয়াছলি আপুনি কাম কৰিব পাৰিব ডিফাৰেঞ্চ হ'ল এটা ছুইচ থাকে আপুনি এবাৰ ছুইচটো টিপিলে ধৰক কানেকশ্যনটো প্ৰথমতে লেপটপে পাব লেপটপৰ পৰা যদি আপুনি ডেস্কটপত যাব লাগে ডিভাইচটোত এটা ছুইচ থাকে সেইটো প্ৰেছ কৰিলে কীবৰ্ড মাউচ আপুনি ডিছকানেক্ট কৰিব নালাগে অট'মেটিক তাৰে কানেকশ্যনটো ডেস্কটপত গুচি যাব ঠিক আছে তাৰমানে আপুনি দুটা ডিভাইচ দুটা চিষ্টেম আপুনি চাইমালটেনিয়াছলি ছেইম কীবৰ্ড মাউচেৰে আপুনি অপাৰেট কৰিব পাৰিব এটাও ছুইচ অফ নকৰাকৈ চ' সেইকাৰণেতো KVM Switch বুলি কোৱা হয় নৰ্মেলি আপোনালোকৰ মনত কুৱেশ্যন আহিব পাৰে USB হাব আছে USB হাবতো মানুহে কীবৰ্ড মাউচ কিবা কিবি ইউজ কৰি কৰে কিন্তু সেইটো এটা পাৰ্টিকুলাৰ ডিভাইচৰ কাৰণে যদি একেলগে দুটা লেপটপতো আপুনি কানেক্ট কৰি দিয়ে USB হাব তেতিয়াহ'লে কাম নকৰিব তাৰ কাৰণে KVM Switch আপোনাক লাগিব ঠিক আছে এতিয়া এইটো বস্তুৰ থুলমূল আপোনাক এটা নলেজ এটা দি দিলোঁ KVM Switch কি হয় আৰু কিয় লাগে কিন্তু আমাৰ মাজত এনেকুৱা আছে এতিয়াও বহুতে এইটোৰ ওপৰত প্ৰপাৰ নলেজ নাই বা ক'ৰবাত দেখিছে যদিও ইমান গুৰুত্ব দিয়া নাই কিন্তু বহুত ইম্পৰ্টেণ্ট বস্তু যোনে জবো কৰে ধৰক মই যেনেকৈ ৱৰ্ক ফ্ৰম হোম কৰি আছোঁ মোৰ লেপটপ আছে মোৰ পাৰ্চনেল ডেস্কটপ আছে পাৰ্চনেল লেপটপো আছে চ' মই যদি চাইমালটেনিয়াছলি দুই তিনিটা ডিভাইচত একেখন কীবৰ্ড মাউচেৰে কাম কৰিব লাগে মোৰ USB হাবেৰে নহ'ব মোক KVM Switch লাগিব ঠিক আছে চ' এতিয়া ফটাফট আমি আনবক্সিং কৰোঁ ডিভাইচটো আৰু আপোনাক দেখাওঁ যে তাৰ ভিতৰত কি আছে কোনটো ব্ৰেণ্ডৰ হয় আৰু কি ফিচাৰ্ছ হয় ঠিক আছে আহক আমি আনবক্সিংটো চাই লওঁ এতিয়া মোৰ সন্মুখত লেমৰেল ব্ৰেণ্ডৰ KVM Switchৰ পেকেটটো আছে আৰু দেখাত অলপ এনেকুৱা ধৰণৰ আৰু এইটো হ'ল ইয়াৰ ট্ৰেন্সফাৰ ছুইটছ ঠিক আছে ইনপুট আউটপুট ট্ৰেন্সফাৰ ছুইটছ আৰু এইটো USB 3.0 ছাপৰ্ট কৰে চ' ডেট মিনছ 5 Gbps স্পীড পোৱা যাব ইয়াতে যি ডিভাইচ আমি কানেক্ট কৰোঁ আৰু ব্ৰেণ্ডটো হ'ল লেমৰেল ব্ৰেণ্ড আৰু আপুনি যদি চাই পিছফালে চ' এই ব্ৰেণ্ডটো বেচিকেলি জাৰ্মানী বেছড হয় আৰু ডিভাইচটো এইটো মেড ইন চাইনা হয় ঠিক আছে চ' আমি ফটাফট এইটো আনবক্সিং কৰোঁ আনবক্সিং কৰি চাই লওঁ ভিতৰত কি কি আছে তো মই ডিভাইচটো উলিয়াই লৈছোঁ ভিতৰৰ পৰা চ' পেকেটটো আমি এতিয়া ছাইডত ৰাখিব পাৰোঁ চ' এইবোৰ হ'ল বক্সৰ কণ্টেণ্ট ঠিক আছে চ' প্ৰথমতে কি কি কেবল আছে আমাৰ ইয়াত সেইটো চাই লওঁ ঠিক আছে চ' প্ৰথমতে এইটো এটা USB to USB হয় USB 3.0 to USB 3.0 কেবল হয় ঠিক আছে নেক্সট এইডালো USB 3.0 to USB 3.0 কেবল হয় USB to USB নেক্সট ইয়াতে কেইটামান এডেপ্টৰ দিয়া আছে মানে USB to Type C ঠিক আছে চ' USB to Type C ডংগল এটা দিয়া আছে কনভাৰ্টাৰ বুলিও কোৱা হয় নেক্সট আৰু এটা USB to Type C ডংগল দিয়া আছে ঠিক আছে নেক্সট ইয়াতে এডাল কেবল দিয়া আছে চ' এইডাল হ'ল আকৌ ডাইৰেক্টলি USB to Type C আৰু এইটো আপোনাৰ হোৱাইট হয় ডেট মিনছ এইটো USB 3.0 নহয় চ' এইটো USB 2.0 হয় ঠিক আছে চ' USB 3.0 আৰু USB 2.0ৰ মাজত ডিফাৰেঞ্চটো কেনেকৈ গম পোৱা যায় কেবলটোৰ কালাৰ কোডিঙৰ পৰা ঠিক আছে এইটো চাওক ব্লু আছে ঠিক আছে নৰ্মেলি USB 3.0 যিবোৰ কেবল থাকে সেইবোৰ কোডিং ব্লু থাকে ডেট মিনছ এডাল USB 3.0 ছাপৰ্ট কৰিব তাৰমানে এডালত আমি বেছি স্পীড পাম ডাটা ট্ৰেন্সফাৰ ৰেট বেছি হ'ব আৰু এইটো USB 2.0 চ' ইয়াতে স্পীডটো কম থাকিব
আৰু এইডাল অলপমান বেন হোৱা যেন লাগিছে ৰাইট অলপমান এইখিনি কিবা হেঁচা খাইছে মেবি বাট ইয়াৰে যিটো এটা পোৰ্ট হয় এইটো হ'ল USB 3.0 চ' সেইটো এটা এডভান্টেজ নেক্সট আমি এতিয়া ডিভাইচটো ইয়াৰ পৰা উলিয়াই চাওঁ ঠিক আছে চ' বৰ্তমান আমি এইটো পেকেট ছাইডত ৰাখিব পাৰোঁ চ' ইয়াতে আছে ডিভাইচটো অ'কে চ' সন্মুখত লেমৰেল ব্ৰেণ্ডৰ ব্ৰেণ্ডিং দিয়া আছে ঠিক আছে বেক ছাইডত তেনেকৈ একো নাই ঠিক আছে চ' ইয়াতে এটা প্লাষ্টিক কভাৰ আছে এইটো গুচাই লওঁ চ' এইটোৱে হ'ল ডিভাইচটো আৰু ইয়াত LED ইণ্ডিকেটৰো আছে ঠিক আছে চ' এইটো হ'ল আপোনাৰ আউটপুট চেঞ্জ কৰাৰ কাৰণে ঠিক আছে চ' ইয়াতে পোৰ্টবিলাকত কি লিখা আছে আমি চাই লওঁ চ' ইয়াতে দুটা USB 3.0 আউটপুট পোৰ্ট আছে ঠিক আছে আউটপুট মানে এতিয়া আপোনাৰ যদি এটা লেপটপ আছে এটা ডেস্কটপ আছে চ' ইয়াতে অলৰেডি দুডাল USB টু USB 3.0 পোৰ্ট ছাপোৰ্ট কৰা কেবল দিয়া আছে ঠিক আছে চ' ইয়াৰে এডাল কেবল আপুনি এইটো পোৰ্টত লগালে আৰু এডাল কেবল এইটো পোৰ্টত লগালে তাৰপিছত ইয়াৰে এডাল কেবল আপুনি এটা লেপটপত লগালে আৰু যদি আপোনাৰ তাত দুটা লেপটপ আছে এইডালো এইটো লেপটপত লগালে যদি আপোনাৰ ডেস্কটপ আছে এইডাল কেবল নি ডেস্কটপত লগালে চ' এইটো আউটপুট মানে এইটো ডাইৰেক্ট ছিষ্টেমলৈকে যাব ঠিক আছে নেক্সট ইয়াতে আছে DC 5 ভল্ট চ' এইটো পাৱাৰ ইনপুটৰ কাৰণে আছে ঠিক আছে চ' এতিয়া আমি নেক্সট ছাইডত এইটো ছাইডত চাই লওঁ কি আছে ঠিক আছে ইফালে একো নাই আৰু এয়া হ'ল ইনপুট ঠিক আছে চ' ডিভাইচটো টোটেল 4টা ইনপুট পোৰ্ট আছে আৰু গোটেইকেইটা USB 3.0 ছাপোৰ্ট কৰে এইটো এটা এডভান্টেজ ঠিক আছে চ' ইয়াতে ধৰক আপুনি এখন কীবৰ্ড লগালে এখন মাউচ লগালে ঠিক আছে তাৰপিছত ইয়াতে ধৰক আপুনি এক্সটাৰ্নেল হাৰ্ড ডিস্ক লগাব পাৰে ইয়াতে পেন ড্ৰাইভ লগাব পাৰে তাৰমানে আমাৰ হাতত দুটা এক্সট্ৰা পোৰ্ট থাকি যাব যদি আপুনি কীবৰ্ড মাউচ ইউজ কৰে আৰু এই দুটা পোৰ্টত আপুনি এক্সট্ৰা ডিভাইচ লগাব পাৰে ঠিক আছে এতিয়া ইয়াতে আপোনালোকক আৰু এটা আইডিয়া দি দিওঁ যদি আপুনি এইটো যদি আৰু এক্সটেণ্ড কৰিব বিচাৰে তেতিয়াহ'লে আপুনি ইয়াৰে এটা পোৰ্টত ধৰক USB 3.0 বা তাতকৈ বেছি স্পীডৰ যদি USB হাব থাকে সেই হাব ইয়াতে কানেক্ট কৰি দিয়ক সেই হাবটোত আপুনি 3-4টা পেন ড্ৰাইভ লগাই হাৰ্ড ডিস্ক লগাই যি লগায় ঠিক আছে সেইটো আপুনি ইয়াতে কানেক্ট কৰক চ' এইটোৰ আউটপুট দুটা ছিষ্টেমে একেলগে পাব ঠিক আছে ইয়াতে আমি যি দুটা ছিষ্টেম কানেক্ট কৰোঁ হয়তো দুটা ডেস্কটপ হ'ব পাৰে দুটা লেপটপ হ'ব পাৰে এটা লেপটপ এটা ডেস্কটপো হ'ব পাৰে ঠিক আছে আৰু তাৰ বাহিৰে ইয়াতে আৰু বেলেগ কোনো ধৰণৰ পোৰ্ট নাই ঠিক আছে চ' এই ডিভাইচটোৰ লগত যিখিনি কেবলছ আৰু এডেপ্টৰ লগতে এডেপ্টৰৰ কাৰণে এইটো পাৱাৰ এডেপ্টৰৰ কাৰণে যিখিনি যিডাল কেবল দিছে এইডাল হয় চ' এইডাল প্ৰথমতে মই বুজি পোৱা নাছিলোঁ চ' এইডাল হ'ল বেচিকেলি আপোনাৰ যদি মোবাইলৰ চাৰ্জাৰ আছে বা লেপটপো যদি আছে এইটো আপুনি কানেক্ট কৰি এইটো আপুনি এই ডিভাইচটোৰ লগত কানেক্ট কৰিব পাৰিব ঠিক আছে চ' ইয়াতে আপুনি পাৱাৰ ছাপ্লাই দিব পাৰিব ঠিক আছে তাৰপিছত ইয়াতে যিকেইটা ডুংগল আছে ডুংগলকেইটা আপুনি কি কামত ইউজ কৰিব পাৰে জানেনে এই ডুংগলকেইটা আপুনি ইউজ কৰিব পাৰিব যদি আপোনাৰ লেপটপত USB পোৰ্ট কম আছে কিন্তু টাইপ C যদি পোৰ্ট আছে তেতিয়াহ'লে আপুনি টাইপ C পোৰ্টৰ কাৰণে এই ডুংগলটো আপুনি ইউজ কৰিব পাৰে এই কেবলৰ লগত আপোনালোকে কানেক্ট কৰি ঠিক আছে চ' এই ডিভাইচটো মই এমেজনৰ পৰা পাৰ্চেছ কৰিলোঁ যেতিয়া অফাৰ চলি আছিলে অলমষ্ট 75% অফ আছিলে 70 পৰা 72 নে 75 মই একজেক্টলি পাহৰিলোঁ বাট মই পাৰ্চেছ কৰিছোঁ 1400 ছামথিং মানে 1500ৰ ভিতৰত ঠিক আছে বাট যদি আপুনি এইটোৰ MRP চাই তেতিয়াহ'লে এইটো কমচে কম 6000ৰ ডিভাইচ হয় ঠিক আছে আৰু এইটোৰ যিটো আপোনাৰ প্ৰাইচ এইটো ফ্লাকচুৱেট হৈ থাকে ঠিক আছে চ' আপোনালোকে যদি অৰ্ডাৰ কৰে বা এনেকুৱা যদি আপোনালোকৰ ৰিকুৱাৰমেণ্ট আছে তেনেহ'লে আপুনি নিশ্চয় KVM Switch এপ্লাই কৰিব পাৰে এইটো জৰুৰী নহয় যে লেমৰেল ব্ৰেণ্ডৰে ল'ব মাল্টিপল ব্ৰেণ্ডছ আছে তেনেকুৱা আপোনালোকে চেক কৰিব যাৰ ৰেটিং ভাল যাৰ ফিচাৰ্ছ আছে USB 3.0 হয় এটলিষ্ট যাতে মিনিমাম বা তাতকৈ ওপৰত হয় USB 2.0 নল'ব আপোনাৰ স্পীড তেনেকৈ নাপাব ডাটা ট্ৰেন্সফাৰ ৰেট কম হ'ব ঠিক আছে চ' আপোনালোকে ল'ব পাৰে আপোনাৰ যদি দৰকাৰ আছে চ' আশা কৰোঁ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগিল আৰু এটা ইনফৰ্মেটিভ ভিডিঅ' আগবঢ়াব পাৰিলোঁ এনেকুৱা এটা ইণ্টাৰেষ্টিং ডিভাইচ যিটো বস্তু আমাৰ ৰিকুৱাৰমেণ্ট থাকে বহুতবাৰ আমি ইগন'ৰ কৰোঁ বা আমাক দৰকাৰ হ'লে আমি গম নাপাওঁ ক'ত কি চাৰ্চ কৰিব লাগে চ'
আজিলৈ ভিডিঅ'টো ইমানতে এৰিলোঁ, ইমানতে সামৰণি মাৰোঁ। আপোনালোকৰ যদি কিবা টেকনিকেল বস্তু ৰিলেটেড, গেজেট ৰিলেটেড, স্মাৰ্টফোন ৰিলেটেড, কম্পিউটাৰ বা ছফ্টৱেৰ ৰিলেটেড কিবা যদি কুৱেৰি আছে বা কিবা যদি জানিব বিচাৰে তেন্তে নিশ্চয় কমেণ্ট কৰিব পাৰে। ভিডিঅ'বোৰ চাই থাকিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু ভিডিঅ'টো শেষলৈ চোৱাৰ আপোনালোকক ধন্যবাদ। আজিলৈ আহোঁ, বাই বাই।